ভগবান কি খবর আপনালোকৰ নিশ্চয় ভালে আছে সিগে আৰু মোৰো ভাল আপনালোকৰ মৰমৰ আশীৰ্বাদত আজি হৈছে ফাকুৱা একদম ফাকুৱা লগাই মানে ৰঙা হৈ আছোঁ ৰাঙলী হৈ আছোঁ ফাকুৱা দিনা আৰু ৰাঙলী হৈ নাথাকিলে ভাল নালাগে আৰু মোৰ ফালৰ পৰা সকলো অসমবাসী আৰু লগতে মোৰ গোটেই দেশবাসীলৈ হেপ্পী হোলী আৰু এই হোলীৰ ৰঙেৰে ৰঙীন কৰি তোলক আমাৰ গোটেই দেশ তাৰে কামনা কৰিছোঁ তেতিয়াহ'লে বলক আজি ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ কেনেধৰণে আমি হোলী উদযাপন কৰোঁ ফাকুৱা উদযাপন কৰোঁ মানে আৰু তাকে দেখুৱাম আপোনালোকক আৰু আপোনালোকে কেনেদৰে ফাকুৱা উদযাপন কৰিলে মোৰ লগত শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব তেতিয়াহ'লে বলক আৰু বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চাই থাকিব ভিডিঅ'টো শেষ হ'লে হোলী কাবে কাবে হোলী